Hello and welcome to APSC Crash Course Lecture Series for Environment. Aji ami discuss korim Lecture 3 Environment. Let's start. Aru ei jitu lecture series amar environment or karone choli ase. To aji ami discuss korim function of ecosystem. Last class already function of ecosystem boli kole ami mainly tinita function of pohau. First one is energy flow, second is nutrient cycle, और third whole ecological succession বা ecosystem development. ঠিক আছে, তো এই তিনিটাৰ ভিতৰত লাষ্ট ক্লাছত আমি ecological succession to discuss কৰিলো বা ecosystem development কেনে কোৱা হয়। প্ৰথমে আপোনাৰ pioneer species আহে, পিছত climax community, আৰু তাৰ পিছত আপোনাৰ কি সৰি তাৰ পিছত intermediate community, আৰু লাষ্টত climax community. primary succession, secondary succession দুটা successionৰ ভিতৰত হয়। আপোনাৰ লাষ্ট ক্লাছটো চাব পাৰে এই ecological succession to বুজিবৰ কাৰণে। ঠিক আছে, আজি আমি ডিসকাস কৰিম এনার্জি ফ্লো। তো এনার্জি ফ্লো যদি আমি কওঁ, তো এনার্জি কি হয়, ফ্লো হয় এটা ট্ৰফিকৰ পৰা আন এটা ট্ৰফিক লৈকে। ঠিক আছে, তো এনার্জি ফ্লো কাক কোৱা হয়? তো ফুড চেইনত এনার্জিৰ যেটো ফ্লো হয় এই ফ্লোটো আমি ডিসকাস কৰিম। তো সানক কি বুলি কোৱা হয়? আল্টিমেট সোর্স অফ দ্য এনার্জি। ঠিক আছে, আৰু এই সান যেটো সানৰ পৰা কি হয়, প্লান্টে ফটোসিনথেসিস কৰি কি কৰে সানৰ পৰা এনার্জি সংগ্ৰহ কৰে। ঠিক আছে, থ্ৰু ফটোসিনথেসিস। তো সেই কাৰণে প্লান্টক কি বুলি কোৱা হয়? প্লান্টক কোৱা হয় আপোনাৰ প্ৰাইমাৰী প্ৰডিউচাৰ। ইজ দ্যাট ক্লিয়াৰ? কি বুলি কোৱা হয়? প্ৰাইমাৰী প্ৰডিউচাৰ। তো ইয়াত চাওক, এনার্জি ফ্লো থ্ৰু দ্য ফুড চেইন যদি আমি চাওঁ, তেতিয়া হলে ইট ইজ দ্য প্ৰসেস বাই হুইচ এনার্জি ইজ ট্ৰান্সফাৰ্ড ফ্ৰম ওয়ান অৰ্গেনিজম টু এনাদাৰ। তো এটা অৰ্গেনিজমৰ পৰা আৰু এটা অৰ্গেনিজমলৈ যেটো এনার্জি যায় তাক কি বুলি কোৱা হয়? আপোনাৰ এনার্জি ফ্লো ইন এন ইকোসিস্টেম, এই ইকোসিস্টেমৰ ভিতৰত। ঠিক আছে, দিস ফ্লো অফ এনার্জি এটো এটা ক্ৰুচিয়েল হয় ইকোসিস্টেমটো মেইনটেইন কৰিবৰ কাৰণে বা বেলেন্স কৰিবৰ কাৰণে। ঠিক আছে, তো আমি ফার্স্ট যদি এই আপোনাৰ এনার্জি ফ্লো চাওঁ তেতিয়া হলে সানক কি বুলি কোৱা হয়? আপোনাৰ সোর্স অফ দ্য এনার্জি। সান আল্টিমেট সোর্স অফ দ্য এনার্জি। ঠিক আছে, আৰু সেই সানৰ পৰা প্ৰাইমাৰী সোর্স অফ এনার্জি almost all ecosystem, সকলোখিনি ইকোসিস্টেমৰ solar energy is absorbed by producer, mainly plant during photosynthesis. তো solar energy সংগ্ৰহ কৰে প্লান্টে during photosynthesis। ঠিক আছে, এটো মনত ৰাখিব। তাৰ পিছত আহে producer। তো producer কোন হয়? জু অটোট্ৰফ। তো অটোট্ৰফ প্ৰথমে সান, তাৰ পিছত আপোনাৰ producer কাক কোৱা হয়? অটোট্ৰফ যিহে নেকি নিজৰ খানা নিজে বনাব পাৰে। ঠিক আছে, নিজৰ খাদ্য নিজে প্ৰস্তুত কৰিব পাৰে। ঠিক আছে, তো তাক অটোট্ৰফ বুলি কোৱা হয়। অলৰেডি আমি লাষ্ট ক্লাছত ডিসকাস কৰিছো। তো প্ৰডিউচাৰ কোন হ'ব? প্লান্ট হ'ব, এলগি হ'ব, যিয়ে ফটোসিনথেসিস কৰিব পাৰে। তো প্ৰডিউচাৰ সাচ এজ প্লান্ট, তাৰ পিছত আপোনাৰ এলগি এন্ড সাম ব্যাকটেৰিয়া। ঠিক আছে, কনভার্ট সোলার এনার্জি ইনটু কেমিক্যাল এনার্জি স্টোরড ইন কার্বোহাইড্রেট থ্রু ফটোসিনথেসিস। ঠিক আছে, আৰু এই এনার্জিখিনি এজ এ কার্বোহাইড্রেট গ্লুকোজ হিসাবত কি কৰে? স্টোর কৰে। ঠিক আছে, তো সানলাইটৰ পৰা এনার্জিখিনি কত আহিল? প্লান্টৰ ওচৰত আহিল থ্রু ফটোসিনথেসিস। আৰু এই প্লান্টক কোনে খাব? দ্যাট ইজ ডিয়াৰ। তো ডিয়াৰক কি বুলি কোৱা হ'ব? প্ৰাইমাৰী কনজিউমাৰ। বা কাৱে খাব বা এলিফেন্টে খাব, তো তাক কি বুলি কোৱা হয়? প্ৰাইমাৰী কনজিউমাৰ। তো আপোনাৰ প্ৰডিউচাৰৰ পিছত কোন আহে? প্ৰাইমাৰী কনজিউমাৰ। তো প্ৰাইমাৰী কনজিউমাৰ হাৰ্বিভৰাছ or primarily consumers eat the producer to gain energy. তো এই যেটো প্ৰাইমাৰী প্ৰডিউচাৰ এইটো কি কৰিব? আপোনাৰ প্লান্টক খাব, খাই প্লান্টৰ পৰা যিখিনি এনার্জি প্লান্টে সানৰ পৰা সংগ্ৰহ কৰিছে এইখিনি কি হ'ব? প্ৰাইমাৰী প্ৰডিউচাৰৰ ওচৰত যাব, আৰু প্ৰাইমাৰী প্ৰডিউচাৰ এইখিনি কি কৰিব? এনার্জি গ্ৰহণ কৰিব। ঠিক আছে, আৰু অনলি 10% ধৰি লোৱা ই আপোনাৰ 100 জুল এনার্জি সংগ্ৰহ কৰিছে কৰ পৰা? সানৰ পৰা, কিন্তু ই অনলি 10% ই পাব। ৰেষ্ট 90% লস হৈ যায় কিহত? আপোনাৰ এই প্লান্টৰ যিবিলাক এক্টিভিটি আছে সেইখিনিত। তো অনলি 10% এনার্জি ক্যান ট্রান্সফার। ঠিক আছে, তো রিমেইনিং 90% যিখিনি 90% ইজ লস্ট এজ এ হিট। এজ এ হিট হিসাবত কি হৈ যাব? লস্ট হৈ যাব। নেক্সট হল আপোনাৰ সেকেন্ডাৰী কনজিউমাৰ। তো সেকেন্ডাৰী কনজিউমাৰ কাক কোৱা হয়? এই যেটো ডিয়াৰক যোনে খায়, যেনেকুৱা টাইগাৰ। ঠিক আছে, তো টাইগাৰক কি বুলি কোৱা হ'ব? সেকেন্ডাৰী কনজিউমাৰ। কিন্তু অনলি 10%, ইয়াতো কি হ'ব? অনলি 10% এনার্জি ট্রান্সফার হ'ব। তো এই 10 জুলৰ 10% কিমান হ'ব? 1 জুল। ইজ দ্যাট ক্লিয়ার? 1 জুল এনার্জি কি হ'ব? ট্রান্সফার হ'ব। ঠিক আছে, তো সেকেন্ডাৰী কনজিউমাৰ যিসকলক কি বুলি কোৱা হয়? কাৰ্নিভৰাছ বুলি কোৱা হয়। ঠিক আছে, যেনেকুৱা আপোনাৰ প্ৰাইমাৰী কনজিউমাৰ সিহঁতে খায়, সিহঁতে ডাইৰেক্ট প্ৰডিউচাৰক নাখায়, প্লান্টক নাখায়। তো প্ৰাইমাৰী কনজিউমাৰ, ঠিক আছে, তাক সেকেন্ডাৰী কনজিউমাৰ বুলি কোৱা হয়। they obtained only 10% of the energy from previous trophic level. ঠিক আছে, তাৰ পিছত আহিব আপোনাৰ টাৰ্চিয়াৰী কনজিউমাৰ আৰু টপ কনজিউমাৰ। ঠিক আছে, প্ৰিডেটৰ দ্যাট ফিড সেকেন্ডাৰী কনজিউমাৰ, যোনে সেকেন্ডাৰী কনজিউমাৰ খায়। ঠিক আছে, তাতো অনলি 10
নেক্সটত যদি আকৌ যায় তো 1 জুল হে যাব পাৰিব ঠিক আছে তাৰ পিছত এই যিবিলাক প্ৰাইমাৰী সেকেন্ডাৰী কনজিউমাৰ বা এইবিলাক যেতিয়া ডেড হয় বা প্লান্ট এই সকলোবোৰ বস্তু যেতিয়া ডেড হৈ যায় তো সিহঁতৰ বডিত আহি আপোনাৰ ডিকম্পোজাৰ ব্যাকটেৰিয়া বডিটো ডিকম্পোজ কৰি দিয়ে ঠিক আছে আৰু ডিকম্পোজ কৰাৰ লগে লগে সিহঁতে ডিকম্পোজাৰ কি হয় ই ডেড বডিৰ পৰা তো সিহঁতেও কি হ'ব ই কি কৰে আপোনাৰ খাদ্য গ্ৰহণ কৰে সিহঁতৰ তো ডিকম্পোজাৰ লাইক ব্যাকটেৰিয়া এণ্ড ফাংগি ব্ৰেক ডাউন ডেড প্লান্টত ব্ৰেক কৰে এণ্ড এনিমেল ঠিক আছে আৰু ৰিসাইক্লিং নিউট্ৰিয়েন্ট বেক ইনটু এনভায়ৰনমেন্ট ঠিক আছে while they do not directly contributed to the food chain energy flow they play critical role in nutrient cycle সিহঁতে এটা ইম্পৰ্টেন্ট ৰোল প্লে কৰে নিউট্ৰিয়েন্ট সাইকেলত ঠিক আছে তো এনাৰ্জি ফ্লো থ্ৰু ফুড চেইন তো এনাৰ্জি ফ্লো যদি ফুড চেইনত চাও তেটো এটো মোস্টলি ইউনিডাইৰেকশনাল ঠিক আছে ইয়াৰ পৰা ইয়ালৈ এনাৰ্জি নাহে অনলি ইয়াৰ পৰা ইয়ালৈ এনাৰ্জি যায় ঠিক আছে তো ইউনিডাইৰেকশন হয় তো ট্ৰফিক লেভেল ৰিপ্ৰেজেন্ট এনাৰ্জি ফ্লো ইন এন ইকোসিস্টেম तो unidirectional energy flow तो energy is in an ecosystem flow in unidirectional manner तो only unidirectional की है flow है typically from the lower trophic level to higher trophic level ठीक है this means that energy is transferred from producer तो producer ৰ পৰা plant ৰ পৰা consumer লৈকে যায় আৰু rarely moves in the opposite direction तो আপোনাৰ প্ৰথমে সানলাইটৰ পৰা কত যাব প্ৰডিউসাৰৰ পৰা প্ৰাইমাৰী কনজিউমাৰ পৰা সেকেন্ডাৰী কনজিউমাৰ ঠিক আছে এনেকা কি হয় এনাৰ্জিখিনি মুভমেন্ট হয় আৰু only 10% কি হয় মুভমেন্ট হয় from one trophic level to another trophic level ঠিক আছে আৰু যিখিনি এনাৰ্জি লেভেল হয় ধৰি লোৱা ফাৰ্স্ট trophic level প্ৰাইমাৰী প্ৰডিউসাৰ তাৰপিছত প্ৰাইমাৰী কনজিউমাৰ তাৰপিছত সেকেন্ডাৰী কনজিউমাৰ তাৰপিছত টাৰশিয়াৰী কনজিউমাৰ তাৰপিছত কোৱাৰ্টাৰী কনজিউমাৰ তো এনাৰ্জি আপোনাৰ ইয়াত আছিল 100 জুল তো ইয়াত কিমান জুল যাব 10 জুল ইয়াত 1 জুল ইয়াত 0.1 জুল ইয়াত 0.1 জুল ঠিক আছে তো এনেকা আপোনাৰ 10% কি হ'ব এটা ট্ৰফিকৰ পৰা আৰু এটা ট্ৰফিক লেভেল লৈকে কি হ'ব এনাৰ্জি ট্ৰান্সফাৰ হ'ব তো এনাৰ্জি লস কি হয় এই যেটো ইয়াত 90% এনাৰ্জি লস হৈ আছে ইয়াত 90% লস এনাৰ্জি হৈ আছে কাৰণ ইয়াত যেটো ৰেসপিৰেশন বা যিখিনি প্ৰসেস হয় সেই প্ৰসেসত লস হৈ যায় ঠিক আছে ইচ ট্ৰফিক লেভেল देयर इज सिग्निफिकेंट লস অফ এনাৰ্জি primarily in the form of heat during the process and metabolism ঠিক আছে এই মেটাবলিজম আৰু হিটৰ কাৰণে কি হয় বহুতখিনি এনাৰ্জি লস হৈ যায় ঠিক আছে দিস ইজ অফেন ৰিপ্ৰেজেন্টেড বাই ইকোলজিক্যাল পিৰামিড আৰু এইটো ইকোলজিক্যাল পিৰামিডত আমি কি কৰো ৰিপ্ৰেজেন্ট কৰো হোয়ার দ্য এনাৰ্জি ডিক্ৰিজ ঠিক আছে আৰু এই ইকোলজিক্যাল পিৰামিড তো আমি চাম ইয়াতে ঠিক আছে তো ইয়াত আমাৰ তিনটা কনসেপ্ট আহিব ফুড চেইন ফুড ওয়েব আৰু ইকোলজিক্যাল পিৰামিড ঠিক আছে লেটস স্টার্ট তো ফুড চেইন কাক কোৱা হয় আমি যদি চাও তেতিয়া হলে কেৰটক কোনে খায় ৰেবিটক কোনে খায় ফক্সক কোনে খায় লায়ন ঠিক আছে কৰ্ণক কোনে খায় ৰেটক কোনে খায় ওল গ্ৰাছক কোনে খায় গ্ৰাছহপাৰ এটো সৰু হয় গ্ৰাছহপাৰক কোনে খায় ফ্ৰগক স্নেকক ইগল তো এটো যেটো ইউনিডাইৰেকশনাল আপোনাৰ ফ্লো হৈ আছে এনাৰ্জি বা আপোনাৰ এজনে আনজনক খাই আপোনাৰ শক্তিটো বা এনাৰ্জিটো লৈ আছে সেইটো কি বুলি কোৱা হয় ফুড চেইন দা ফুড চেইন ইজ এ linear flow of energy and nutrients ঠিক আছে nutrients from one organism to another এটা organism পৰা আৰু এটা organism লৈ যেটো গৈ আছে তাক কি বুলি কোৱা হয় আপোনাৰ ফুড চেইন বুলি কোৱা হয় ঠিক আছে আৰু এই ফুড চেইন ফুড ওয়েব কাক কোৱা হয় যদি আপোনালোকে চায় তেতিয়া হলে এই যেটো ৰেবিট আছে ৰেবিটে এই গ্ৰাছ খাব পাৰিব ঠিক আছে লায়নে আপোনাৰ ইগলক খাব পাৰিব ঠিক আছে আপোনাৰ ফক্সে ওলক খাব পাৰিব ইজ দ্যাট ক্লিয়াৰ ৰেবিটে কৰ্ণ খাব পাৰিব তো ইয়াত কি হৈছে সোৱা লিনিয়াৰ ডাইৰেকশনৰ পৰা ইয়াত এটা ওয়েব সৃষ্টি হৈ গৈছে আপোনাৰ এজনে আনজনক সেইটো কি বুলি কোৱা হয় ফুড ওয়েব বুলি কোৱা হয় ঠিক আছে লিনিয়াৰৰ পৰা ইয়াত ওয়েব হৈ গল তো ফুড ওয়েব ক্যান বি টার্মড এজ কম্বিনেশন অফ মেনি ডিফারেন্ট ফুড চেইন তো মেনি ডিফারেন্ট ফুড চেইন কি হৈ আছে আপোনাৰ ইন্টারসেকশন হৈ আছে তো সেইটো কি বুলি কোৱা হয় আপোনাৰ ফুড ওয়েব বুলি কোৱা হয় তো ফুড চেইন ইউনিডাইৰেকশন হয় লেকিন কিন্তু আপোনাৰ ফুড ওয়েবটো কি হয় বহুখিনি ধৰি লোৱা এই কৰ্ণক কোনে খাই আছে ৰেবিটক কোনে খাই আছে খাপক কোনে খাই আছে আপোনাৰ ইগলে খাই আছে তো এইটো প্লাস এই ফুড চেইনটো কি হৈ গল আপোনাৰ ইন্টারসেকশন হৈ গল তো বহুখিনি ফুড চেইন একেলগত লাগি গল তাক কি বুলি কোৱা হয় আপোনাৰ ফুড ওয়েব বুলি কোৱা হয় তো ফুড ওয়েব ক্যান বি টার্মড এজ combination of many different food chain ঠিক আছে বহুখিনি ফুড চেইন লগ লাগি তাক কি বুলি কোৱা হয় আপোনাৰ ফুড ওয়েব বুলি কোৱা হয় ঠিক আছে তো নেক্সট আপোনাৰ ইকোলজিক্যাল পিৰামিড তো এই ইকোলজিক্যাল পিৰামিড আপোনাৰ তিনটা ধৰণৰ হ'ব পাৰে আপোনাৰ পিৰামিড এনাৰ্জি পিৰামিড অফ বায়োমাস পিৰামিড অফ নাম্বাৰ তো আমি চাম তো পিৰামিড অফ নাম্বাৰ কি আপোনালোকে যে অলৰেডি মই বুজালো প্ৰডিউসাৰ প্ৰাইমাৰী কনজিউমাৰ সেকেন্ডাৰী কনজিউমাৰ টাৰশিয়াৰী কনজিউমাৰ কোৱাৰ্টাৰী কনজিউমাৰ তো ইয়াৰ যেটো নাম্বাৰ আছে পিৰামিড অফ নাম্বাৰ মানে নাম্বাৰ
এই যিখিনি আপোনাৰ এটা ইকোসিস্টেম ধৰিলো এটো কি ইকোসিস্টেম হ'ব গ্ৰাছলেণ্ড ইকোসিস্টেম তো এই ইকোসিস্টেমৰ যিমানখিনি আপোনাৰ স্পেচিছ আছে সকলোকক কি কৰিব পাৰি এটা পিৰামিডত আমি সেট আপ কৰিব পাৰি ইন নাম্বাৰ পিৰামিড এনেকুৱা হয় আপোনালোকে ইজিপ্তৰ পিৰামিড চাইছে তো ইয়াত যদি আমি চাওঁ সবতকৈ বেছি নাম্বাৰ কিহৰ নাম্বাৰ থাকিব কোনো এখন ইকোসিস্টেমত গ্ৰাছৰ নাম্বাৰ বহুত বেছি ঠিক আছে তো গ্ৰাছেছৰ নাম্বাৰ বেছি সেইকাৰণে ই ডাঙৰ এৰিয়া কভাৰ কৰিছে তো ইয়া প্ৰডিউচাৰ তাৰপিছত প্ৰাইমাৰী কনজিউমাৰ এইবিলাক গ্ৰাছ হপাৰ বি এইবিলাক তো ই অলপ ইয়াতকে ইয়াৰ সংখ্যাটো কম সেইকাৰণে অলপ সৰু জায়গা কনজিউম কৰিছে তাৰপিছত সেকেন্ডাৰী কনজিউমাৰ তো ইয়াৰ সংখ্যা আৰু কম ঠিক আছে কিন্তু ইহঁতক খায় আৰু ইহঁতক খায় ঠিক আছে তো আপোনাৰ তাৰপিছত আপোনাৰ স্পেৰো ঠিক আছে তাৰপিছত ফ্ৰগ তাৰপিছত আপোনাৰ ই স্নেক আৰু ওল আৰু একদম ওপৰত আপোনাৰ হক ঠিক আছে দুটা তিনটা হক থাকিব আপোনালোকে গম পায় যে এখন ডাঙৰ ন্যাশনাল পাৰ্কত কেইটা টাইগাৰ থাকে 50টা 60টা 70টা কিন্তু গ্ৰাছ কিমান থাকে কিমান ডিয়াৰ থাকে ঠিক আছে তো কোৱাটাৰনাৰী বা টপ কনজিউমাৰ যিবিলাক থাকে এইবিলাকৰ নাম্বাৰ বহুত কম থাকে তো এইটো কাম কি বুলি কওঁ এইটো কাম কওঁ পিৰামিড ইন নাম্বাৰ আৰু এইটো কি হয় আপৰাইট কি হয় নাম্বাৰ অফ ইণ্ডিভিজুৱেল ইজ ডিক্ৰিজ ফ্ৰম লোৱাৰ ট্ৰফিক লেভেল টু হায়াৰ তো লোৱাৰ ট্ৰফিকৰ পৰা হায়াৰ ট্ৰফিকলৈকে গৈ আছো নাম্বাৰ কি হৈ আছে ডিক্ৰিজ হৈ আছে তো তাক আমি কি বুলি কওঁ আপৰাইট পিৰামিড ঠিক আছে পিৰামিড অফ নাম্বাৰ সংখ্যাৰ ঠিক আছে কেন বি সিন ইন গ্ৰাছলেণ্ড ইকোসিস্টেম এইটো আমি গ্ৰাছলেণ্ড ইকোসিস্টেমত পাওঁ গ্ৰাছলেণ্ড ইকোসিস্টেমত এইটো আমি পাওঁ কিন্তু বেলেগ যদি ইকোসিস্টেমত যাওঁ ধৰিলো আমি এই তাত গ'লো আপোনাৰ এই ফৰেষ্ট তো ফৰেষ্টত যোৱাৰ লগে এটা ডাঙৰ গছ আছে ঠিক আছে বা সেই ডাঙৰ গছত প্ৰাইমাৰী কনজিউমাৰ আপোনাৰ এই সৰু সৰু যিবিলাক অনুজীৱ আছে এইবিলাক কিমান আছে কম আছে তাতকে আৰু বেছি আছে এইটো সেকেন্ডাৰী কনজিউমাৰ তো ইয়াত কি হৈ গ'ল ইনভাৰ্ট হৈ গ'ল ঠিক আছে যেটো প্ৰাইমাৰী প্ৰডিউচাৰ এইটো কম তাতকে বেছি সেকেন্ডাৰী কনজিউমাৰ আৰু তাতকৈ বেছি প্ৰডিউচাৰ সবতকৈ কম অনলি এটা আৰু এই প্ৰডিউচাৰত প্ৰাইমাৰী কনজিউমাৰো আছে আৰু সেকেন্ডাৰী কনজিউমাৰ আছে কিন্তু নাম্বাৰটো বাঢ়ি গৈ আছে তো ইয়াত কি হৈ যাব ইনভাৰ্টেড হৈ যাব ঠিক আছে যেতে ট্ৰি ইকোসিস্টেম ঠিক আছে এটা ট্ৰি থাকিব মাত্ৰ তো নাম্বাৰটো কমি গ'ল এই ট্ৰিত বহুতো আপোনাৰ কীট পতংগ থাকিব আৰু এই কীট পতংগতকৈ বেছি থাকিব আপোনাৰ কি দ্যাট ইজ আপোনাৰ চৰাই চিৰিকটি ঠিক আছে তো এই যেটো আমাৰ পিৰামিড ইন নাম্বাৰ এইটো আপোনাৰ আপৰাইটো হ'ব পাৰে আৰু ইনভাৰ্টেড হ'ব পাৰে এই দুটা হ'ব পাৰে ঠিক আছে মনত ৰাখিব নেক্সট আপোনাৰ পিৰামিড অফ বায়োমাছ তো এইটো আমি নাম্বাৰ চালো ইয়াত আমি চাম বায়োমাছ কি হয় কালেক্টিং অল অৰ্গেনিজম অকুপাইং ইচ ট্ৰফিক লেভেল সেপাৰেটলি ঠিক আছে তো pyramid of biomass is usually determined by collecting all organism occupying each trophic level separately and measuring their dry weight এই হিহঁতৰ dry weight to যদি আমি চাও তো সবতকৈ বেছি dry weight কাৰ হ'ব এই dry weight to হয় বায়োমাছ ঠিক আছে তো dry weight to আপোনাৰ সবতকৈ বেছি থাকিব আপোনাৰ যদি ফৰেষ্ট ইকোসিস্টেমত চোৱা যায় গ্ৰাছৰ তাৰপিছত আপোনাৰ হাৰ্বিভোৰাছৰ তাৰপিছত আপোনাৰ কাৰ্নিভোৰাছৰ আৰু টাইগাৰৰ বহুত কম থাকিব ঠিক আছে লায়ন টাইগাৰ তো সেই কাৰণে আমি যদি গ্ৰাছলেণ্ড ইকোসিস্টেম চাও তো তাত কি হয় আপৰাইট হয় ঠিক আছে বায়োমাছ যেনেকুৱা নাম্বাৰো আপৰাইট হয় তেনেকুৱা বায়োমাছ আপৰাইট হয় কিন্তু পিৰামিড অফ বায়োমাছ আপোনাৰ ইনভাৰ্টেড ক'ত হৈ যায় আপোনাৰ এই অ'চেন মেৰাইন ইকোসিস্টেমত একুৱেটিক ইকোসিস্টেমত ইয়াত চোৱা এই যিবিলাক সৰু সৰু কীট পতংগ আছে ইয়াৰ ড্ৰাই ৱেট বহুত কম হৈ যায় তাতকৈ বেছি মিডিল ফিছ আৰু এই ফিছবিলাকক যোনে খায় হোল বা আপোনাৰ হুৱেল বা আপোনাৰ যিবিলাক এই কি আছে হিলসা ঠিক আছে তো এইবিলাকৰ ড্ৰাই ৱেট বেছি তো ইয়াত কি হৈ গ'ল এইটো আপৰাইট হৈ গ'ল আপোনাৰ প্ৰডিউচাৰৰ কম ৱেট কিন্তু হাৰ্বিভোৰাছৰ বেছি আৰু কাৰ্নিভোৰাছৰ আৰু বেছি এইটো কীট পতংগ নহয় এইটো সৰু সৰু গ্ৰাছেছ ঠিক আছে তো মেৰাইন ইকোসিস্টেমত কি হয় ই ইনভাৰ্টেড হৈ যায় আৰু আপৰাইট ক'ত বায়োমাছ পিৰামিড অফ বায়োমাছ তো পিৰামিড অফ বায়োমাছ দুইটা আছে আপৰাইটো আছে ইনভাৰ্টেডো আছে ঠিক আছে তাৰপিছত আপোনাৰ পিৰামিড অফ এনাৰ্জি তো পিৰামিড অফ এনাৰ্জি যেটো প্ৰাইমাৰী প্ৰডিউচাৰৰ পৰা আপোনাৰ সেকেন্ডাৰী প্ৰডিউচাৰৰ পৰা প্ৰাইমাৰী কনজিউমাৰে অনলি 10% পায় ইয়াৰ পৰা অনলি 10% ইয়াৰ পৰা অনলি 10% ঠিক আছে তো সেই হিচাপত গ'লে কি হয় আপোনাৰ এটা ট্ৰফিকৰ পিছত আৰু এটা ট্ৰফিকত কি হয় এনাৰ্জিটো কমি যায় থাকে ঠিক আছে কমি গৈ থাকে তো লাষ্টত গৈ একদম কমি তো এই যেটো পিৰামিড অফ এনাৰ্জি অনলি আপৰাইট ইয়াত কোনো ইনভাৰ্টেড নাই ঠিক আছে অনলি আপৰাইট ইনভাৰ্টেড নাই তো এইটো কি বুলি কোৱা হয় পিৰামিড অফ এনাৰ্জি ইজ অলৱেজ আপৰাইট ঠিক আছে অলৱেজ আপৰাইট ইয়াত ইনভাৰ্টেড নাই কেন নেভাৰ বি ইনভাৰ্টেড এইটো কেতিয়াও ইনভাৰ্টেড নহয় এনেকুৱা নহয় যে আপোনাৰ প্ৰডিউচাৰৰ কম এনাৰ্জি থাকিব আৰু
টপ কনজিউমাৰৰ সবত বেছি এনাৰ্জি থাকিব এতিয়া এইটো কেতিয়াও নহয় এনাৰ্জিৰ ক্ষেত্ৰত ঠিক আছে আপোনাৰ পিৰামিড অফ নাম্বাৰ আৰু বায়োমাছৰ ক্ষেত্ৰত হয় কিন্তু পিৰামিড অফ এনাৰ্জিৰ ক্ষেত্ৰত এইটো পসিবল নহয় তো পিৰামিড অফ এনাৰ্জি ইজ অনলি আপৰাইট এইটো মনত ৰাখিব অনলি আপৰাইট ইজ দ্যাট ক্লিয়াৰ অনলি কি হয় আপৰাইট হয় ঠিক আছে তো এখিনি মনত ৰাখিব তো ইয়াত আমাৰ এই ক্লাছটো শেষ হয় নেক্সট ক্লাছত আমি নিউট্ৰিয়েন্ট সাইকেল পঢ়িম ঠিক আছে তো আপোনালোকে এই কিউআৰ কোডটো স্ক্যান কৰি আমাৰ সৈতে জড়িত হ'ব পাৰে ফৰ পিডিএফ নোটছ এণ্ড আপডেটছ থ্যাংক ইউ এভৰিৱান